নমস্কাৰ আশীৰ্বাদ চিল্ক হাউচৰ ফালৰ পৰা সকলোলৈকে নমস্কাৰ জ্ঞাপন কৰিছোঁ। আজি আপোনালোকক কিছুমান আমাৰ আশীৰ্বাদ চিল্ক হাউচৰ কেইটামান ডিজাইন ব্ৰাইডেল মানে আপোনাৰ কইনাৰ বিয়াত পৰিধান কৰিব পৰা কিছুমান ডিজাইন আপোনালোকৰ মেইন ছেট আৰু ছেকেণ্ড ছেটৰ কেইটামান ডিজাইন দেখাম। আপোনালোকৰ কেনেকুৱা লাগিছে চাই কমেণ্টৰ জৰিয়তে জনাবচোন। আৰু আপোনালোকৰ কালেকশ্যনখিনি ভাল লাগিলে আমাৰ দোকানলৈ আহিব পাৰিব। আমাৰ দোকানৰ ঠিকনা হ'ল আশীৰ্বাদ চিল্ক হাউচ, যোৰহাটৰ এটি ৰোডত আছে, যোৰহাট টাউনত আছে আমাৰ বিষ্ণুৰাম বৰুৱা হালৰ সন্মুখত আৰু লীমা হোটেলৰ কাষত। আমাৰ ফোন নম্বৰ হ'ল 8486154341। আৰু যদি আমাৰ কালেকশ্যনখিনি ভাল লাগে এনেকৈ আৰু কালেকশ্যন চাব বিচাৰে আমাৰ ফেচবুক পেজটো লাইক কৰি ৰাখিব বা ফ'ল' কৰি ৰাখিব, নহ'লে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এতিয়া আপোনালোকৰ মাজত কেইটামান মেইন ছেট আপোনালোকৰ মাজত দেখাম। আপোনালোকৰ মেইন ছেট ডিজাইনখিনি কেনেকুৱা লাগিছে জনাব। এইটো ফুল্লি ব্ৰাইডেল ৱৰ্ক কৰা মেইন ছেট হয়। মিনা ৱৰ্ক কৰা। আজি আপোনালোকক যিকেইটা মেইন ছেট দেখাম সম্পূৰ্ণ মিনা ৱৰ্ক কৰা। অলপ ব্ৰাইডেল বৰ্তমান সময়ত আমাৰ শালত এইকেইটা ডিজাইনৰ উপৰি বহুত ভেৰাইটিজ ডিজাইন ওলাইছে, তথাপিও কেইটামান ডিজাইন আপোনালোকৰ মাজত দেখাম। কালেকশ্যনকেইটা কেনেকুৱা লাগিছে চাই জনাব। এই কাপোৰযোৰত গোটেইযোৰতে কেইবাটাও ডিজাইন আছে। ফুলি ব্ৰাইডেল ৱৰ্ক কৰা। আপোনালোকৰ ভাল লাগিলে আমাৰ দোকানৰ পৰা আহি ক্ৰয় কৰিব পাৰিব। আমাৰ দোকানৰ এড্ৰেছ হ'ল বিষ্ণুৰাম বৰুৱা হালৰ সন্মুখত, যোৰহাটত আছে, যোৰহাট এটি ৰোড, লীমা হোটেলৰ কাষত। আশীৰ্বাদ চিল্ক হাউচ বুলি আছে, আমাৰ ফাৰ্ষ্ট ফ্ল'ৰত আছে। ঠিক আছে, ইয়াৰ ৰিহাখনো আমাৰ দেখাইছোঁ। ৰিহাখন দেখুওৱা। এখন মেখেলাখন, এইটো আপোনাৰ ব্লাউজৰ পিচটো এনেকৈ দাঙি দেখাবা। এইটো ব্লাউজ পিচৰ আৰু আপোনাৰ সোঁহাতত থকাখন আপোনাৰ মেখেলা সম্পূৰ্ণ ৱৰ্ক কৰা আছে। আৰু এতিয়া এইখন আপোনাৰ ৰিহাখনতো পূৰা হেভিকৈ ৱৰ্ক কৰা হ'ব, ফুলি ব্ৰাইডেল হ'ব, মিনা কৰা ছেট। আপোনালোকৰ কেনেকুৱা লাগিছে আপোনালোকে আমাক জনাব। আৰু আমাৰ ইয়াৰ উপৰিও বহুত ভেৰাইটিজ ডিজাইন আছে, আপোনালোকক দেখাম। এতিয়া আৰু বেলেগ এটা ডিজাইন দেখাইছোঁ। এইটোত চিলভাৰ গুণা আৰু গল্ডেন গুণা ৱৰ্ক কৰা আছে, লগত মিনা ৱৰ্ক কৰা থাকিব, ৰেড মিনা হ'ব। এইকেইটা ডিজাইন আমাৰ নতুনকৈ প্ৰস্তুত কৰা হৈছে কাৰণে দেখাইছোঁ। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। ৱৰ্ক কৰা আছে, অকণমান দাঙি দেখাবা, মানে পাৰিটো দেখুৱাকৈ। চিলভাৰ গুণা আৰু গল্ডেন গুণা ৱৰ্ক কৰা আছে। আৰু মিনাটো আপোনাৰ ৰেড মিনা হ'ব। তুমি কাপোৰযোৰ এনেকৈ ওপৰৰ পৰা এনেকৈ এবাৰ ওপৰলৈ দাঙি পেলাই এনেকৈ দেখাবা। ঠিক আছে, হ'ব। মেখেলাখন এখন আপোনাৰ মেখেলাখন হ'ব, আৰু বাওঁহাতত থকাখন আপোনাৰ ৰিহা হ'ব, আৰু সোঁহাতত থকাখন আপোনাৰ মেখেলা। আৰু ব্লাউজ পিচটো সম্পূৰ্ণ হেভি ৱৰ্ক কৰা থাকিব, ফুল হাতত ৱৰ্ক কৰা থাকিব, চিলভাৰ এণ্ড গল্ডেন গুণা ৱৰ্ক কৰা থাকিব। বহুতে আমাক কমেণ্টৰ জৰিয়তে দেখায় আপোনালোকৰ পাটৰ ব্ৰাইডেল ছেট দেখাব, সেইকাৰণে আজি কেইটামান অকল ব্ৰাইডেল ছেটহে দেখাম। মাত্ৰ কেইটামান ভিডিঅ'ৰ জৰিয়তে ব্ৰাইডেল ছেট, পাটৰ কইনাই বিয়াত পৰিধান কৰা কিছুমান ছেট দেখাইছোঁ। মেইন ছেট আৰু ছেকেণ্ড ছেট নিৰ্দিষ্ট কেইটামান ডিজাইনে দেখাম। আজি কোনো ধৰণৰ আপোনাৰ চিম্পুল ৱৰ্ক কৰা নেদেখাওঁ। বৰ্তমান বিয়াৰ সময় আহি আছে, এতিয়া আমাৰ বিয়াৰ ছিজন আহিছে, সেইকাৰণে আমি ভাবিলোঁ কেইটামান আমাৰ নিজৰ শালত প্ৰস্তুত কৰা ডিজাইন দেখাইছোঁ। আৰু ভেৰাইটিজ ডিজাইন আছে, আপুনি দোকানলৈ আহিলে পাব। তথাপিও আমি নিৰ্দিষ্ট কিছুমান ডিজাইন দেখাম। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্টৰ জৰিয়তে আমাক জনাব। আৰু দাঙি দিয়া। এইটো এটা বহুত সুন্দৰ যোৰা হয়, ৰঙা মিনা কৰা। আজি যিকেইটা মেইন ছেট দেখাইছোঁ আপোনালোকৰ মাজত আপোনাৰ সম্পূৰ্ণ মিনা ৱৰ্ক কৰাই দেখাম। আৰু আপুনি ভেৰাইটিজ ডিজাইনত আমাৰ দোকানত উপলব্ধ হ'ব। আমাৰ দোকানৰ পৰা
আপোনালোকে সম্পূৰ্ণ বিয়াৰ বজাৰ কৰিলে এটা নিৰ্দিষ্ট ডিছকাউণ্ট পাব বৰ্তমান সময়ত। এতিয়া আমাৰ বৰ্তমান এটা ডিছকাউণ্ট হিচাপে আপোনাৰ দি থকা হৈছে প্ৰত্যেকটো যোৰাত সম্পূৰ্ণ বিয়া বজাৰ কৰিলে ন্যূনতম আপোনালোকক আপোনাৰ 25% ডিছকাউণ্ট দিয়া হ'ব। আহক আমাৰ দোকানত সম্পূৰ্ণ বিয়া বজাৰ কৰক আৰু প্ৰত্যেকযোৰ কাপোৰত আমাৰ চিল্ক মাৰ্ক উপলব্ধ হ'ব। চিল্ক মাৰ্ক টেগ মাৰ্ক উপলব্ধ হ'ব। আপোনালোকক দেখাম চিল্ক মাৰ্ক আৰু টেগ মাৰ্কটো কি হয়। হ'ব বেলেগ দেখুৱাম। চিল্ক মাৰ্ক টেগ মাৰ্ক কি হয় আপোনালোকক দেখাম আজি। আমাৰ প্ৰত্যেকযোৰ কাপোৰতে আপোনালোকে চিল্ক মাৰ্ক আৰু টেগ মাৰ্ক উপলব্ধ পাব। আজি দেখুৱাম। এইটো এটা বহুত সুন্দৰ মেইন ছেট হ'ব আপোনাৰ। গোটেই গাত মিনা কৰা আছে, সৰু সৰু বুটাৰ। বহুতে সৰু বুটাৰ ৱৰ্ক কৰা মেইন ছেট ভাল পায়, সেইটো হিচাপত বনোৱা আছে। আৰু এইটো মেইন ছেট বেকা কৰি দেখাইছা তুমি কাপোৰযোৰ কোনটো। এইটো বহুত সুন্দৰ এটা মেইন ছেট হ'ব। ইয়াত আপোনাৰ ৰিহা, ব্লাউজ পিচ, মেখেলা সকলো উপলব্ধ হ'ব। আৰু আমাৰ প্ৰত্যেকটো ছেটতে চিল্ক মাৰ্ক থাকিব। চিল্ক মাৰ্কটো হ'ব আপোনাৰ এইবিলাক আছে ওচৰত দেখাই দিয়া। এইটো আপোনাৰ চিল্ক মাৰ্ক টেগ মাৰ্ক। ইয়াত কাপোৰৰ পিয়ৰিটি দেখাবৰ কাৰণে কাপোৰযোৰ আপোনাৰ চিল্ক মাৰ্ক টেগ মাৰ্ক লগোৱা থাকে। আপোনালোকে আহিব আমাৰ দোকানত কাপোৰযোৰ ক্ৰয় কৰি পাৰিব আৰু সম্পূৰ্ণ বিশুদ্ধতাৰ প্ৰমাণসহ আপুনি কাপোৰযোৰ ল'ব পাৰিব। চিল্ক মাৰ্কটো দেখালে প্ৰাইচটো থাকিব। এতিয়া এটা বেলেগ এটা ডিজাইনৰ মেইন ছেট দেখাইছোঁ আপোনালোকে। আমাৰ কাপোৰখিনি বৰ্তমান যিকেইটা আমাৰ শালৰ ডিজাইন, এই কেইটামান নিৰ্দিষ্ট ডিজাইন দেখাইছোঁ। আপোনালোকে কাপোৰকেইযোৰ কেনেকুৱা লাগিছে জনাব। আৰু ভেৰাইটিজ কালেকশ্যন আছে আমাৰ দোকানলৈ আহিলে আপুনি মনৰ পচন্দ কাপোৰ লৈ যাব পাৰিব বুলি আমাৰ বিশ্বাসী। কাৰণ আমি এটা নিৰ্দিষ্ট কেইটামান ডিজাইনত আমি নাৰাখোঁ, ভেৰাইটিজ আমাৰ কালেকশ্যন আছে। সকলো কাপোৰতে আপুনি কোৱালিটি পাব। সদায় আমি কোৱালিটি সদায় প্ৰাধান্য দিওঁ। আশীৰ্বাদ চিল্ক হাউচে কেতিয়াও কোৱালিটিক লৈ কম্প্ৰমাইজ নকৰে। আপোনালোকে আহিলে দোকানত আহিলে আপোনালোকে গম পাব। আগতো আমাৰ দোকানৰ পৰা কাপোৰ কিনিছে আপোনালোকে জানেই। সদায় কোৱালিটিক প্ৰাধান্য দিওঁ। সকলো কাপোৰতে আমাৰ চিল্ক মাৰ্ক টেগ মাৰ্ক উপলব্ধ হ'ব। এইটো এটা চিল্ক মাৰ্ক, এইযোৰ কাপোৰতো আমাৰ এনেদৰে চিল্ক মাৰ্ক টেগ মাৰ্ক সংযুক্ত এযোৰ কাপোৰ হ'ব। ঠিক আছে। আৰু আপোনালোকে কাপোৰযোৰ যদি ভাল পাইছে, যদি ভাবে আমাৰ দোকানত আপোনালোকে ভাল কোৱালিটি কাপোৰ পাব, সেইটো হিচাপত আমাৰ দোকানলৈ আহিব। আমাৰ দোকানৰ পৰা সম্পূৰ্ণ বিয়াৰ বজাৰ, আমি এটা নিৰ্দিষ্ট এটা ডিছকাউণ্ট দিয়া হয়েই আমাৰ প্ৰত্যেকযোৰ কাপোৰত ক্ৰয় কৰিলে। কিন্তু যদি আপুনি সম্পূৰ্ণ বিয়া বজাৰ কৰে আমাৰ দোকানৰ পৰা, মেইন ছেটৰ পৰা ছেকেণ্ড ছেটৰ পৰা আদি কৰি সকলো কাপোৰ, এটা নিৰ্দিষ্ট আপোনালোকক মেক্সিমাম এটা ডিছকাউণ্ট দিবলৈ, মিনিমাম এটা ডিছকাউণ্ট আমি আপোনালোকক দিবলৈ যত্ন কৰোঁ। বেলেগৰ তুলনাত আমি প্ৰাইচ ৰিজনেবল দিবলৈ যত্ন কৰোঁ। লগতে আমি সদায় কোৱালিটিক প্ৰাধান্য দিওঁ। আশীৰ্বাদ চিল্ক হাউচে সদায় কোৱালিটিক প্ৰাধান্য দি আহিছে আৰু সদায় ভৱিষ্যতলৈ দি যাম বুলি আমাৰ বিশ্বাসী। এইযোৰ মেইন ছেট বহুত সুন্দৰ মেইন ছেট, ৰঙা মিনা কৰা আছে। গোটেই কাপোৰযোৰতে কেইবাটাও ডিজাইন উপলব্ধ আছে। এনেদৰে আমাৰ দোকানৰ কালেকশ্যনখিনি আপডেট পাই থাকিবৰ কাৰণে আমাৰ ফেচবুক পেজটো লাইক কৰি ৰাখিব। লগতে আমাৰ এটা ইউটিউব চেনেলত ভিডিঅ'খিনি উপলব্ধ কৰা হয় আশীৰ্বাদ চিল্ক হাউচ বুলি। সেই ইউটিউব চেনেলটোতো আপোনালোকৰ মনপচন্দ আপডেটখিনি চাই থাকিব লাগে। চিল্ক হাউচ আৰু জুৱেলাৰী আপডেট পাই থাকিবৰ কাৰণে ইউটিউব চেনেলটোৰ লগতে আমাৰ পেজটো লাইক কৰি বা ফ'ল' কৰি ৰাখিব আৰু ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এইটো বৰ সুন্দৰ যোৰা। বৰ্তমান আপোনালোকক আমি চাদৰকেইখনহে আপোনালোকক মেলি দেখুৱাইছোঁ। ৰিহাকেইখনো তেনেকৈয়ে আপোনাৰ ভেৰাইটিজ ডিজাইন ৱৰ্ক কৰা থাকিব। ৰিহাখনত থাকিব, মেখেলাখনো থাকিব। বৰ্তমান বিয়াৰ সময় আহি থকাৰ বাবে আপোনালোকক কেইযোৰমান মেইন ছেটৰ জৰিয়তে আমাৰ কাপোৰ দেখাইছোঁ। মেইন ছেট আৰু ছেকেণ্ড ছেট দেখাইছোঁ। আপোনালোকে আমাৰ দোকানত আহিলে ভেৰাইটিজ কালেকশ্যন চাব পাৰিব। মনৰ পচন্দৰ কালেকশ্যন ল'ব পাৰিব। আপোনালোকে ডিজাইন অনুযায়ী আমি ডিজাইন বনায়ো দিওঁ।
আপোনালোকে যদি স্পেচিয়েলি কিছুমান ডিজাইন কাষ্টমাইজ কৰিব বিচাৰে, আমি সেই ডিজাইনখিনিও আমি আপোনালোকৰ মনপচন্দৰ ডিজাইনখিনি আমি বোৱাই দিওঁ। এটা নিৰ্দিষ্ট সময় দিব লাগিব। আমাৰ যেনেদৰে জুৱেলাৰী এটা নিৰ্দিষ্ট সময় দিলে আমি জুৱেলাৰীখিনি প্ৰস্তুত কৰি দিওঁ, তেনেদৰে আমি কাপোৰো তেনেকৈ আমি নিৰ্দিষ্ট সময় দিলে আমি প্ৰস্তুত কৰি দিওঁ। আপুনি মনপচন্দৰ কাপোৰযোৰ পাব বুলি আমি বিশ্বাসী, তথাপিও আপোনালোকৰ মনপচন্দৰ কিছুমান বেলেগ ডিজাইন থাকিলেও আমি প্ৰস্তুত কৰি দিওঁ। এইটো বহুত ধুনীয়া আমাৰ ট্ৰেডিশ্যনেল এটা যোৰা হ'ব, য'ত আমাৰ অসমীয়া গহনাৰ যিটো জুমকা থুৰিয়াৰ সংমিশ্ৰণেৰে তামা গুণা আৰু গল্ডেন গুণা ৱৰ্ক কৰা এটা মনোমোহা মেইন ছেট হ'ব। জুমকা আৰু থুৰিয়া ডিজাইনেৰে প্ৰস্তুত কৰা হৈছে। অসমীয়াৰ সংস্কৃতিৰ প্ৰৱাহমান এইটো এটা মেইন ছেট। আপোনালোকৰ যদি ভাল লাগিছে, আপোনালোকে আশীৰ্বাদ চিল্ক হাউচৰ লগত যোগাযোগ কৰিব পাৰে। এতিয়া আপোনালোকক কেইটামান ছেকেণ্ড ছেট আপোনালোকৰ মাজত দেখাম। ছেকেণ্ড ছেট মানে আপোনাৰ কিছুমান ৱৰ্ক বেছিকৈ হেভি ৱৰ্ক কৰা আছে, পাটৰ সম্পূৰ্ণ হেভি ৱৰ্ক কৰা ছেট আছে। আপোনালোকে আমাৰ দোকানত পাটৰ উপৰিও আপুনি কেঁচা মুগা, টচ মুগাৰ ভেৰাইটিজ ডিজাইন ব্ৰাইডেল ছেট পাব, পিয়'ৰ মুগাৰ ছেটো পাব। এইটো বেবী পিংকত য়েল্ল' পাৰি ৱৰ্ক কৰা আছে। বৰ সুন্দৰ যোৰা, ৱৰ্কটো মই ওচৰৰ পৰা দেখাইছোঁ। কোৱালিটি চিল্ক মাৰ্ক সংযুক্ত এটা যোৰা হ'ব। আমাৰ প্ৰত্যেকটো যোৰাতে আপোনাৰ চিল্ক মাৰ্ক সংযুক্ত হৈ থাকে। কাপোৰ লৈ কোনো কম্প্ৰমাইজ নাথাকে কোৱালিটি লৈ। শুৱালকুছি চিল্ক টেষ্টিং লেবৰেটৰীৰ পৰা ভেৰিফাই কৰা থাকে যে কাপোৰযোৰ শুৱালকুছিতে প্ৰস্তুত কৰা হয় আৰু পিয়'ৰ চিল্কৰ হয়। এইটো তামাগুনা ৱৰ্ক কৰা বৰ সুন্দৰ এটা কালাৰ, পিয়'ৰ পাটৰ ব্ৰাইডেল বৰ্তমান সময়ত খুব জনপ্ৰিয় হৈছে এনেকুৱা কিছুমান ডিজাইন। আপোনালোকৰ বৰ্তমান সময়ত ট্ৰেণ্ডিঙত থকা সকলো যোৰাই আমাৰ দোকানত উপলব্ধ হ'ব বুলি আমি বিশ্বাসী। আপোনালোকে আহিব, চাব পাৰে। প্ৰাইচ বেলেগৰ লগত তুলনামূলকভাৱে আপোনালোকে আমাৰ ইয়াত প্ৰাইচটো ৰিজনেবলেই পাব। আৰু সদায় এটাই প্ৰাধান্য দিওঁ, শুৱালকুছি কাপোৰৰ ওপৰত আমি সদায় গুৰুত্ব দিওঁ, সদায় বস্ত্ৰ নগৰীক সদায় প্ৰাধান্য দিওঁ। অসমীয়াৰ সংস্কৃতিটো সদায় ৰাখিব লাগে। অসমীয়া চাদৰ মেখেলা বেলেগৰ হাতত, অসমৰ বাহিৰৰ শিপিনীৰ হাতত বোৱাটো আমি নিবিচাৰোঁ। অসমীয়াৰ কাপোৰ অসমীয়াৰে বোৱাটোৱে আমি বিচাৰোঁ সদায়। সেইকাৰণে আমি আশীৰ্বাদ চিল্ক হাউচে সদায় শুৱালকুছি চিল্ক টেষ্টিং লেবৰেটৰীৰ পৰা ভেৰিফাই কৰা চিল্ক মাৰ্ক সংযুক্ত এটা কাপোৰ যোৰা পাব, যাতে শুৱালকুছিত প্ৰস্তুত কৰা আৰু পিয়'ৰ চিল্ক বুলি ভেৰিফাই কৰা থাকিব। প্ৰত্যেকটো যোৰাতে আপোনালোকে চিল্ক টেষ্টিং লেবৰেটৰীৰ পৰা ভেৰিফাই কৰা চিল্ক মাৰ্ক পাব। ইয়াত আমি একচুৱেলি প্ৰাইচখিনি কোৱা নাই। প্ৰাইচখিনি এইকাৰণে কোৱা নাই, এইখিনি আমি অনলাইন চেল কৰিবলৈ বিচৰা নাই। আপোনালোকে যদি ভাল লাগে অনলাইন জৰিয়তেও ল'ব পাৰিব, এইটো নকওঁ যে ল'ব নোৱাৰিব। যে অনলাইন আমাৰ লগত হোৱাটছআপৰ লগত কণ্টেক্ট কৰি অনলাইন জৰিয়তেও ল'ব পাৰি, কিন্তু আপোনালোকে আমাৰ দোকানত আহি দোকানৰ পৰা ক্ৰয় কৰিও সন্মুখৰ পৰা কাপোৰযোৰ চাই পেলাইও ল'ব পাৰিব। আৰু সম্পূৰ্ণ বিয়া বজাৰ কৰিলে আমি এটা বৰ্তমান সময়ত এটা নিৰ্দিষ্ট ৰেহাই দিয়াৰ ব্যৱস্থা কৰিছোঁ, যে সম্পূৰ্ণ বিয়াখন বজাৰ কৰিলে এটা নিৰ্দিষ্ট ৰেহাই পাব। লগতে যদি জুৱেলাৰীও বিয়াৰ বাবে অসমীয়া কেঁচা সোণৰ জুৱেলাৰী বিয়াৰ বজাৰৰ লগত ক্ৰয় কৰে, তেতিয়া আৰু কিবা এটা আমি ডিছকাউণ্ট এড কৰি দিয়া হয় জুৱেলাৰীটো কাপোৰতো। আৰু পিয়'ৰ সোণৰ গহনাও আমাৰ ইয়াত অসমীয়া পিয়'ৰ গ'ল্ডৰ গহনা অসমীয়াও প্ৰস্তুত কৰা হয়। আপোনালোকৰ ডিজাইন অনুযায়ী পিয়'ৰ গ'ল্ডৰো আপুনি সোণৰো হলমাৰ্ক থকা গহনাও প্ৰস্তুত কৰিব। এইটো এটা ডিজাইন হ'ব পাটৰ ছেকেণ্ড ছেটৰ লাইট কালাৰ কম্বিনেশ্যন তামাগুনা খুব জনপ্ৰিয়। ৰেড এণ্ড ব্লু বিনা ৱৰ্ক কৰা আছে, ট্ৰেডিশ্যনেল কিংখাপ ৱৰ্ক কৰা আছে। পাৰিটো আপোনাৰ অৰেঞ্জ কালাৰ হ'ব, পাৰি কণ্ট্ৰাষ্ট যোৰা হ'ব। কালাৰ কম্বিনেশ্যনটো বহুত ধুনীয়া হয়। তামেৰ গুণা ৱৰ্ক কৰা আছে। এইটো কাপোৰযোৰৰ কালাৰটো ইয়াত যিটো গুণা ৱৰ্ক কৰা আছে তামেৰে প্ৰস্তুত কৰা হয়।
আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্টৰ জৰিয়তে আমি জনালে বহুত আনন্দ পাব। কাপোৰ কেইযোৰ কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভাল বুলি কমেণ্ট কৰিব, বেয়া লাগিলে বেয়া বুলি কমেণ্ট কৰিব। আমি কোনো কাৰণে তাত আমি বেয়া নাপাওঁ। আপোনালোকৰ সদায় ফিডবেকৰ আশা কৰি থাকোঁ। আমি আপোনালোকৰ ফিডবেকৰ জৰিয়তে আপোনালোকৰ সঁহাৰিৰ জৰিয়তে আমি আগুৱাই যোৱাত আমি সদায় সকাহ পাই আহিছোঁ আৰু আগন্তুক দিনত এনেকৈ পাই যাম বুলি আমি আশাবাদী। এতিয়া এটা ব্ৰাইডেল ছেট দেখাইছোঁ, ফুলি ব্ৰাইডেল ৱৰ্ক কৰা, বহুত সুন্দৰ যোৰা হয়। এনেকুৱা ভেৰাইটিজ কালাৰ, ভেৰাইটিজ ডিজাইন আমাৰ দোকানত উপলব্ধ হ'ব। আমাৰ দোকান ফাৰ্ষ্ট ফ্ল'ৰত আছে, আশীৰ্বাদ চিল্ক হাউচ। লিমা হোটেল পাৰ হৈয়ে আমাৰ দোকান দেখিবই, আশীৰ্বাদ চিল্ক হাউচ বুলি, মনচুন ভোগালী জলপানৰ কাষত। আমাৰ এটি ৰোডতে আছে, ৰাস্তাৰ কাষতে আছে। আমাৰ কালেকশ্যনখিনি যদি ভাল লাগিছে আপোনালোকে ফেচবুকৰ যদি চাই আছে ফেচবুকৰ পেজত কমেণ্ট কৰক। যদি ইউটিউবত চাই আছে আমাৰ ভিডিঅ'টো তেনেহ'লে আপুনি ইউটিউবতো কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, আমি যাতে আপোনালোকৰ দৰে বেলেগো আমাৰ এই ভিডিঅ'খিনি আমাৰ কালেকশ্যনখিনি চাব পাৰে। এইটো বৰ সুন্দৰ এটা ডিজাইন হ'ব আপোনাৰ। গোটেই কাপোৰযোৰতে কেইবাটাও ডিজাইন ৱৰ্ক কৰা আছে। সম্পূৰ্ণ চিল্ক মাৰ্কযুক্ত এযোৰ কাপোৰ হয়। আমাৰ প্ৰত্যেকযোৰ জোৰতে মানে চিল্ক মাৰ্ক সংযুক্ত হ'ব কাপোৰ। সকলো কাপোৰ পাব, পাটৰ কাপোৰৰ পৰা আদি কৰি বোৱা কাপোৰো পাব। গামোচা, চেলেং, চুৰিয়া, পাটৰ কুৰ্তাৰ পৰা আদি কৰি সকলো আমাৰ দোকানত উপলব্ধ হয়। বোৱা গামোচাৰ পৰা, আমাৰ মাটিশালত বোৱা গামোচাৰ পৰা সকলো উপলব্ধ হয়। আপোনালোকে আমাৰ দোকানলৈ আহিব পাৰে আৰু আমাৰ দোকানৰ পৰা ক্ৰয় কৰিব পাৰে। সকলো ধৰণৰ অসমীয়া গহনাও আমাৰ দোকানত উপলব্ধ আছে। কেঁচা সোণৰ সকলো গহনা আপুনি পাব। আজি ইমানতে আমি ভিডিঅ'টো সমাপ্ত কৰিছোঁ। আগন্তুক দিনত আপোনালোকৰ মাজত আৰু এনেকৈ কালেকশ্যন দেখাম। আজি আমাৰ এই কালেকশ্যনকেইটা কেনেকুৱা ভাল লাগিছে, কেনেকুৱা লাগিলে চাই আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব। আমি আশা কৰি ৰৈ আছোঁ কাপোৰবোৰৰ কালেকশ্যনখিনি ভাল লাগিছে নে বেয়া লাগিছে চাই। আৰু ইয়াতে আমি ভিডিঅ'টো শেষ কৰিছোঁ। আগন্তুক দিনত এনেকৈ আমাৰ ভিডিঅ'খিনি চাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে আমাৰ ফেচবুক পেজটো লাইক আৰু ফ'ল' কৰিব। ধন্যবাদ।